YouTube channel ki khobor sobore akha korong sobe bhale ase moyo asung bhale jeniba aji duporia homoyot banaisilong olopman biriyani boiler chicken or to so tene hole moi kinke boiler chicken khinir biriyani banalung sang olopman ene simple kori banaisilong aro kiba doi nasil doi thakile bhal asil অলপমান ভাল কৰি বানাও পাললুং হৈ বাকি হিখিনিৰে অভাৱ হৈছিল আৰু মাংহেৰি গটত বিৰিয়ানি গটত সটেনে হলি সাং মই কিংকে বানাইছোঁ তুমিও এনকে সিম্পল কৰি ঘৰত বানাই বানাই খাব পাৰবি বিৰিয়ানি খিনি বানাবাৰ কাৰণে মই লৈছোঁ 300 গ্ৰাম বয়লাৰ চিকেন তাৰ পিছত এতে ইবাৰ নিমক হালধি জিৰা গুৰি নহৰু আদা বটা তাৰ পিছত বিৰিয়ানি মছলা পিয়াজ অলপমান ভাজি ভাজি লৈ ৰঙচুৱা কৰি ভাজি লৈ আৰু নিমু টেঙাৰ ৰস চেপি গোটেইখিনি মিক্স কৰি আধা ঘণ্টা এক ইবার 2 গিলাস বাসমতি চাউল অলপ সময় ফিটায় 15 মিনিট ফিটায় এবার সজরা হবা দিম আর ইফালে হল পিয়াজ কাটি লৈছোঁ তিনটা কাঁচা জলকীয়া তারপিছত শুকান জলকীয়া তারপিছত বিলাহি এটা আর ইফালে লৈছোঁ ধনিয়া অলপমান কাটি লৈছোঁ তারপিছত নহৰু আদাৰ পেস্ট আর পদিনা লং ইলাইচি গুড়মরিচ ডালচিনি আর এইফালে হল তেজপাত্তা এখিনি রেডি করে ললুম এইবার কেরাহীখানত তেল আগতে অলপ পিঁয়াজর ভাজি থাকা তেল আছিল এতে অলপ রিফাইন তেল দিলুম আর এতে এইবার ঠালিয়া দিম অলপ ঘিউ ঘিউ গদিলে অলপমান ভাল লাগে আর সেইকারণে দিলুম আর ইফালে চাউলখিনি অলপমান ঝরঝরা হবা থই দিছোঁ এইখিনি এইখিনি এবার অলপ ঝরঝরা হোক এবার ইফালে তেলখিনি গরম হল এতে এবার গোটাই মশলাখিনি দিম লং ইলাইচি জলকীয়া তারপর জালুক এইখিনি আর এবার এতে পিঁয়াজ জালুকখিনি ফেলাই দিয়া অলপ সময় রঙচুয়া হওয়ার লাগি ভাজি থাকিম ভাজি থাকিম ভাজি থাকিম লা পিঁয়াজখিনি ৰঙচুৱা হোৱাত এইবাৰ ইয়াতে ঢালি দিম বিলাহীখিনি অলপ সময় এনেকৈ লৰাই লৰাই ভাজি থাকিম বিলাহীখিনি ভালকৈ ভজা হোৱাৰ পাছত এইবাৰ মাংসখিনি দিম মাংসখিনি ভাজি থাকিম অলপ সময় খিনি ভালকৈ ভজা হোৱাৰ পিছত চাউলখিনি দি দিম আৰু অলপ সময় লৰাই লৰাই ভাজি থাকিম এনকে অলপ সময় ভাজাৰ পাছত এবাৰ কুকাৰত গোটাইখিনি ঢালি ল'ম ঢালি লোৱাৰ পাছত 2 গিলাচ আৰু অলপমান পানী দিয়া তাতে পুদিনা ধনিয়া তাৰপিছত বাদাম
বিরিয়ানি মশলা 1 চামুচ, আৰু হলি নিমখ অলপমান, আৰু আগতেতো অলপমানহে দিছিলোঁ নিমখ। এইখিনি দিয়াৰ পাছত কুকাৰৰ ঢাকনিখন বন্ধ কৰি দিম। এবাৰ 1 চিটি মাৰাৰ পাছত আমাৰ বিরিয়ানি গো ৰেডি টু সার্ভ হৈ যাব। আমি সবে খাব পাৰিম তাৰ পাছত নহয়তে। ঠিক আছে, যদি বন্ধুসকল মোৰ বিরিয়ানির ৰেচিপি গো যদি ভাল লাগিল, সিম্পল কৰি বনাইছোঁ, দুইটো নাছিলে কৈছোঁহে, যদি ভাল লাগিল তেনেহলে লাইক কৰবি, কমেন্ট কৰবি, আৰু শেয়াৰ কৰবা নকওঁ, সাবস্ক্রাইব গো কৰি থবি। আৰু তো ভিডিঅ' গো শেষৰ লাগি চাবি, আশা কৰিলোঁ।